নথকাৰ অনুভৱ যিদিনা হ'ব তোমাৰ সিদিনা টেম্পল ঘাট জাগৰণ মহিলা কমিটিৰ পৰা ইয়াৰ আমঠু যুৱক প্ৰজন্মৰ সাৰ্থক জুবিন গাৰ্গ ডাঙৰীয়ালৈ আমি শ্ৰদ্ধাঞ্জলি জনাই আমি এতিয়া ৰেলী ওলাইছোঁ। তেখেতৰ আত্মাৰ সদ্গতিৰ কাৰণে ঈশ্বৰে তেখেতক সদ্গতি লাভ কৰক, স্বৰ্গত লাভ দিয়ক। তেওঁ যেন চিৰদিন আমাৰ মনত থাকক আৰু জুবিন গাৰ্গ অমৰ হওক। কবিতাৰ ছন্দ গানৰ সুৰ বুজিবা তুমি সেইদিনা যিদিনা মই নাথাকিম জানা তোমাৰ প্ৰিয় গীত গাবলে যিদিনা মই নাথাকিম জানা তোমাৰ প্ৰিয় গীত গাবলে মই নথকাৰ অনুভৱ যিদিনা হ'ব তোমাৰ সিদিনা অশ্ৰু নিগৰিবনে কোৱা যদি কেতিয়াবা পৰিলে মনত মোৰ আবেলি নদীৰ পাৰত আকাশৰ তৰাৰ মাজত আৰু সকলোৱে জানে আমাৰ অসমৰ ইয়াৰ আমঠু যুৱ প্ৰজন্মৰ সাৰ্থৰ অকল যুৱ প্ৰজন্ম বুলি নহয়, সৰুৰ পৰা বুঢ়ালৈকে সকলোৰে মৰমৰ শিল্পী, সমগ্ৰ অসমৰ শিল্পী আজি কন্দুৱাই থৈ জুবিন গাৰ্গ ডাঙৰীয়াই ইহলীলা সম্বৰণ কৰিছে যোৱাকালি 19 তাৰিখে ছিংগাপুৰত। আমি সেই খবৰটো পাই সমগ্ৰ অসমবাসীৰ লগত আমি সকলোৱে দুখ পাইছোঁ, সকলোৱে মৰ্মাহত হৈছোঁ। আমাৰ ভাষা নাই, শব্দ নাই, কি হিচাপে আমি শিল্পীজনক হেৰুৱাইছোঁ বুলি কওঁ, কেনেকৈ মনেৰে আমি মানি ল'ব পৰা নাই। যদিও তেওঁ আমাৰ শাৰীৰিকভাৱে আমাৰ মাজত নাই, তথাপিও তেওঁ চিৰদিন আমাৰ মাজত থাকিব। কায়িকভাৱে নাই, তেখেতৰ সৃষ্টিৰাজি আমাৰ লগত থাকিব। তেখেতে যি সৃষ্টি কৰিছে আমি নৱপ্ৰজন্মৰ মাজত সদায় থাকিব। তেখেতৰ আমি সদায় স্মৰণ কৰিম আৰু তেখেতৰ দৰে জুবিন গাৰ্গ এজনক যেন আমি আকৌ এবাৰ পাম সেই আশা আমি বাদ দিছোঁ। আমি খুব দুখ পাইছোঁ, আমাৰ শব্দ নাই, ভাষা নাই, সকলোৰে চকুত খালি কেৱল চকুলো খালি এটাই কথা কৈছোঁ, জুবিন দা তুমি য'তেই থাকা শান্তিত থাকা, ভগৱানে তোমাক সদ্গতি দিয়ক। তোমাৰ লগতে তোমাৰ পৰিয়ালবৰ্গক আমি সমবেদনা জনাইছোঁ। আমি পাণ্ডু টেম্পল ঘাট জাগৰণ মহিলা কমিটিৰ সদস্যসকলে তুমি আমাক অসমবাসীক সকলো দিছা, কিন্তু আমি একো দিব নোৱাৰিলোঁ। অসমবাসীয়ে তোমাক মাত্ৰ এটোপাল চকুলোৰে তোমাক একাজলি শ্ৰদ্ধাঞ্জলি দিবলৈ চেষ্টা কৰিছোঁ। আৰু তোমাৰ সৃষ্টিৰাজিক যেন সদায় অমৰ হৈ থাকক, তুমি সদায় অমৰ হৈ থাকা। জুবিন দা জয় হওক, জুবিন দা অমৰে থাকক।